বাংলাদেশলে নিয়ার পথত জব্দ 34টা গোধন বন্ধ হোৱা নাই অবৈধ গৌ সরবরাহ বহিঃরাজ্যৰ পৰা অসমবংগ সীমান্তৰ শ্রীরামপুর আৰু ছাগলীয়া গেটেৰে প্ৰথমে অসমত আৰু তাৰ পিছত গৌ সিন্ডিকেট চক্ৰাই বাংলাদেশলৈ সরবরাহ কৰে সুৰাং গোধন শনিবাৰে নিশা সুৰাং ব্যৱসায়ীয়ে 34টাকৈ গোধন বাংলাদেশলৈ নিয়াৰ পথত কোচবিহাৰৰ মেখলিগঞ্জত আৰক্ষীৰে সংঘাত সিন্ডিকেট চক্ৰৰ পশ্চিমবংগ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে 6টাকৈ সুৰাং ব্যৱসায়ীক অভিযানকালত সুৰাং ব্যৱসায়ীৰ দলে আৰক্ষীৰ ওপৰত আক্ৰমণ সংঘটিত কৰাত আহত হয় 17জনকৈ আৰক্ষীৰ লোক গুৰুতৰভাৱে আহত 4জনকৈ আৰক্ষীক মেখলিগঞ্জ মহকুমা চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় ৰাজ্যত কণ্টেইনাৰ বাহনতো চলিছে গৌ সরবরাহ শিৱসাগৰৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত এটি পথ দুৰ্ঘটনাই পোহৰলৈ আনিছে গৌ মাফিয়া চক্ৰৰ অভিনৱ পন্থা শনিবাৰে নিশা এন আৰ এল ডিপোৰ সন্মুখত এখন ট্ৰাক আৰু এখন কণ্টেইনাৰৰ মুখামুখি সংঘৰ্ষত উন্মোচন হল গৌ সরবরাহৰ আন এক অধ্যায় কণ্টেইনাৰৰ ভিতৰত উদ্ধাৰ 37টাকৈ চোৰাং গোধন তিনিচুকীয়াৰ পৰা গুৱাহাটী অভিমুখে আহি আছিল ইউ পি 21 চিটি 1540 নম্বৰৰ কণ্টেইনাৰখন দুৰ্ঘটনাগ্ৰস্ত ট্ৰাকখনত আছিল বৃহৎ পৰিমাণৰ অবৈধ সুৰা ইপিনে নগাঁৱৰ আউনীআটীত চোৰাং গৰু সৰবৰাহক কেন্দ্ৰ কৰি সৃষ্টি হয় উত্তপ্ত পৰিস্থিতিৰ ৰূপহী হাতৰ পৰা যোৰাবাটলৈ আনি থকা অৱস্থাত ৰাইজে আটক কৰি আৰক্ষীক গতালে এখন গৰু ভৰ্তি বাহন আৰক্ষীয়ে জব্দ কৰে এইচ আৰ 55Q7358 নম্বৰৰ বাহনখন আৰক্ষীয়ে আটক কৰে চালক হেণ্ডিমেনক এইদৰে ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ চলিছে অবৈধ গৌ সৰবৰাহকাৰী ৰমৰমীয়া বেহা ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ